Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো কেনেকৈ পইচা খৰচা নকৰাকৈ বজাৰৰ নিচিনা পোছা মগ কেনেকৈ ঘৰতে বনাব পাৰিব। আশা কৰিছো ভিডিঅ'টো আপোনালোকে ভাল পাব। এতিয়া চাওঁ আহক ফ্লোৰ ক্লিনিং মগ কেনেকৈ বনাব পাৰি। মুখ বনাবলৈ দুটা টি-শাৰ্ট ল'ব লাগিব। প্ৰথমতে মই এটা টি-শাৰ্ট লৈ কাটিং কৰি ল'ম, পাছত আৰু এটা টি-শাৰ্ট ল'ম আৰু এনেকৈ টানিলে বহল হৈ যোৱা টি-শাৰ্টবোৰ ল'ব লাগিব। এতিয়া 1.5 ইঞ্চ ডিষ্টেন্সত মাৰ্কিং কৰি মাৰ্জিন টানি ল'ম আৰু এনেকৈ টি-শাৰ্টটো কাটিং কৰি ল'ব লাগিব। ডেৰ ইঞ্চ সাইজত ফিটাখিনি কাটি উলিয়াই দুখন হাতেৰে টানি টানি কাপোৰকেইটাৰ লেন্থটো বহাই ল'ব আৰু 32 ইঞ্চ লেন্থৰ একে সাইজৰ ফিটাকেইটা লৈ ল'ব। মই হাতেৰে টানি বহল কৰা ভিডিঅ'টো ডিলিট হৈ গ'ল, এইবাবে দেখুৱাব নোৱাৰিলোঁ। দেখিব পাৰিছে মোৰ গোটেইকেইটা ফিটাৰ লেন্থটো বহাই লোৱা হৈ গ'ল আৰু এনেকৈ জইনটো কাটি ল'ব। ব্লু টি-শাৰ্টটোৰ নিচিনাকৈ ব্লেক টি-শাৰ্টটো মাৰ্কিং কৰি মাৰ্জিন টানি ল'লোঁ 1.5 ইঞ্চ ডিষ্টেন্সত আৰু এতিয়া কাটিং কৰি লৈছোঁ। ব্লেক টি-শাৰ্টটো ব্লু টি-শাৰ্টৰ নিচিনাকৈ কাটিং কৰি লৈ দুখন হাতেৰে টানি টানি লেন্থটো বহাই ল'ব ফিটাকেইটাৰ আৰু গোটেই ফিটাকেইটা 32 ইঞ্চ লেন্থত টেপডালত জোখ লৈ ল'ব। গোটেই ফিটাকেইটা 32 ইঞ্চ লেন্থৰ ল'ব লাগিব আৰু ফিটাকেইটা টানি টানি বহল কৰা ভিডিঅ'টো মই ৰাখিব নোৱাৰিলোঁ, মোবাইলৰ স্পেচ ফুল হৈ যোৱাৰ বাবে বহুত কেইটা ভিডিঅ' ডিলিট হৈ গ'ল আৰু যিকেইটা মই এডিট কৰিবলৈ লৈছিলোঁ সেইকেইটাহে বাকী থাকিল, সেইবাবে এনেকৈ ভিডিঅ'টো দেখাবলগীয়া হৈছে। টেবুল পালেঙৰ খুঁটিটো এনেকৈ ফিটাকেইটা টানি টানি লেন্থটো বহাই ল'ব পাৰে। দেখিব পাৰিছে মোৰ গোটেই ফিটাকেইটা ৰেডি হৈ গ'ল আৰু মই গোটেই ফিটাকেইটা 32 লেন্থৰ লৈছোঁ। স্পৰ্টিঙৰ আগৰ অংশখিনিৰ পৰা কাটি লোৱা ফিটাডাল এনেকৈ প্ৰথমতে বান্ধি ল'ম। মই বন্ধাৰ নিচিনাকৈ ফিটাটো বান্ধি ল'ব যাতে পাছত খুলিব পাৰি, য'তে সুবিধা হয়
তাতে ফিটাটো বান্ধি ল'ব আৰু এতিয়া গোটেই ফিটাকেইটা এটা এটাকৈ ইয়াত লগাই যাব লাগিব এনেকৈ ফিটাটো লৈ দুইটা ফিটা এনেকৈ ভিতৰ দি সোমাই দিব আৰু তলৰ ফালে ইকুৱেলকৈ মিলাই ল'ব এনে তলৰ ফালে ইকুৱেলকৈ মিলাই লৈ দুইটা ফিটা এনেকৈ ইটো দীঘল ফিটাডালৰ ভিতৰত সোমাই ল'ব আৰু গোটেইকেইটা ফিটা ওচৰা ওচৰিকৈ এনেদৰে ৰাখিব দেখিব পাৰিছে মোৰ ফিটা গুটিকেইটা লগাই হৈ গ'ল এনেদৰে ফিটাখিনি লগাই লৈ দীঘল ফিটাডাল ইয়াৰ পৰা এনেকৈ খুলি ল'ব আৰু ষ্টেণ্ডত এই ফিটাডালে বান্ধিব লাগিব দেখিব পাৰিছে মোৰ পৌচাটো বনাই ৰেডি হৈ গ'ল কিন্তু ষ্টেণ্ডডালত বন্ধা ভিডিঅ'টো মই দেখুৱাব পৰা নাই কাৰণ মই ভিডিঅ'খিনি এডিট কৰি থাকোঁতে মোবাইলৰ স্পেচ ফুল হৈ গ'ল সেইবাবে মোবাইলৰ গোটেই ফটো ভিডিঅ' সব ডিলিট কৰিবলগীয়া হৈ গ'ল আৰু আধা ভিডিঅ' এনেকৈ নোলোৱাকৈ থাকি গ'ল ভিডিঅ'টোত এড কৰিব নোৱাৰিলোঁ আধা ভিডিঅ' থাকি গ'ল সেইবাবে মই ষ্টেণ্ডডালত কেনেকৈ ফিটাটো লগালোঁ দেখুৱাব পৰা নাই বাছি থকা কাপোৰ এডোখৰ লৈ মই এই ষ্টেণ্ডডালৰ তলৰ ফালে দেখুৱাই দিছোঁ কেনেকৈ বান্ধিছিলোঁ এনেদৰে কাপোৰ এডোখৰ ষ্টেণ্ডডালৰ মূৰত মেৰিয়াই লৈছিলোঁ এনেকৈ মেৰিয়াই ল'ব ভালকৈ বাছি থকা কাপোৰ এডোখৰে মই দেখুৱাই দিছোঁ এনেদৰে বাছি থকা বহল কাপোৰ এডোখৰ ষ্টেণ্ডডালৰ মূৰৰ অংশত মেৰিয়াই লৈছিলোঁ ভালকৈ মেৰিয়াই লৈ ফিটা এডালেৰে বান্ধি ল'ব লাগিব আৰু ফিটাডাল অলপ দীঘল সাইজৰ ল'ব আৰু ফিটাটো মেৰিয়াই টাইটকৈ বান্ধি ল'ব আৰু এটা ঠাইতে মেৰিয়াই অলপ ওখকৈ ফিটাটো বান্ধি ল'ব আৰু এনেদৰে টাইটকৈ গাঁঠি 3-4টা মাৰি দিব এতিয়া ধৰি লওক এই ফিটাডালে এই মিহি ফিটাডালে এই ফিটাডাল এইডাল ফিটা আৰু কেনেকৈ এতিয়া ষ্টেণ্ডত মেৰিয়াব লাগে মই দেখুৱাই দিছোঁ এইকেইটা ভিডিঅ' মই বাৰ বনাই থাকিব বিচৰা নাই সেইকাৰণে ফিটাডালেৰে দেখাই দিছোঁ এই ফিটাডাল এই বান্ধি থোৱা ফিটাডালৰ লগত বান্ধি ল'ব আৰু এনেকৈ মেৰিয়াই তলৰ ওপৰৰ পৰা তলৰ ফালে আনিব আৰু এই ফিটাডাল তলৰ ফালে সোমোৱাই দি আৰু এনেকৈ গোটেই ফিটাকেইটা লগোৱা হ'ব আৰু একেলগে দীঘল ফিটাডালেৰে বান্ধি দিব লাগিব এনেকৈ কেনেকৈ ফিটাডাল বান্ধিব লাগে আপোনালোকে বুজি পাইছে বুলি মই ভাবোঁ এই আগৰ অংশখিনিয়ে বন্ধা হৈছে বুলি ভাবি ল'ব এনেকৈ বন্ধা হয় গোটেই ফিটাখিনি বান্ধি লোৱা দীঘল ফিটাডাল মেৰিয়াই ওপৰৰ পৰা তলৰ ফালে এনেকৈ মেৰিয়াই লৈ বান্ধি ল'ব লাগে আৰু গোটেই ফিটাখিনিৰ ওপৰতো এনেকৈ মেৰিয়াই গাঁঠি মাৰি ল'ব আৰু আগৰ অংশখিনিৰ নিচিনাকৈ এই দেখিব পাৰিছে মই কেনেদৰে
কাপোৰটো মেৰিয়াইছিলোঁ। এই মই তলৰ অংশত দেখুৱাই দিলোঁ কেনেকৈ কাপোৰটো মেৰিয়াইছিলোঁ। অকল ওপৰত সেই গোটেই ফিটাখিনি বান্ধি লোৱা। ফিটা দীঘল ফিটাডাল এনেদৰে মেৰিয়াব লাগে। সেইটো আপোনালোকে বুজি পাইছে বুলি মই ভাবোঁ। ইমানখিনি মোৰ দেখুৱাবলৈ থাকি গ'ল, কাৰণ মই দেখুৱাব নোৱাৰিলোঁ ভিডিঅ'টোত নোলোৱাকৈ আগতেই। গোটেই মোৰ ভিডিঅ'খিনি ডিলিট হৈ গ'ল। আৰু আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে বুজি পাইছে। আকৌ কেতিয়াবা নেক্সট ভিডিঅ' বনাই মই ভালদৰে বুজাই দিম। আৰু ইমানখিনিতে আপোনালোকে বুজি পাইছে বুলি মই ভাবিছোঁ। অকল দীঘল ফিটাডাল মেৰিয়াই বান্ধিবলৈ থাকি গৈছিলে। অকল তলত কাপোৰডোখৰ বান্ধি লৈ ওপৰৰ দীঘল ফিটাডাল গাঁঠি মাৰি লৈ মেৰিয়াই বান্ধিব। আৰু গোটেইখিনি ফিটাৰ ওপৰেদি আকৌ এনেকৈ বান্ধিব লাগে। ফিটাখিনি বনাওঁতে বহুত কষ্ট হয়, সেইবাবে মই আকৌ ভিডিঅ'টো নতুনকৈ বনাই দেখুৱাব মন নগ'ল। অলপ ভিডিঅ' গুচি গ'ল যদিও আপোনালোকে বুজি পাব বুলি মই ভাবিলোঁ, সেইবাবে এনেদৰেই দেখুৱাই দিলোঁ। তলত কাপোৰটো এনেদৰে মেৰিয়াই লৈছিলোঁ আৰু ওপৰৰ ফিটাটো দীঘল ফিটাডাল মেৰিয়াই ল'লোঁ। গোটেই ফিটা বান্ধি থোৱা দীঘল ফিটাডাল এনেদৰে ঘৰতে আপোনালোকেও পৌচা বনাই ব্যৱহাৰ কৰিব পাৰে। ইমান বেছি কষ্টও নহয়, অকল ফিটাকেইটা টানি টানি বহল কৰিব লাগে। আৰু ঘৰতে থকা ষ্টেণ্ড বা বাঁহৰ ষ্টেণ্ড ল'ব পাৰে। আপোনালোকৰ যি সুবিধা হয় তাতেই বান্ধি ল'ব। দীঘল মাৰি এডাল ল'ব, নহয়তো ঘৰতে থকা পুৰণা ষ্টেণ্ডো ব্যৱহাৰ কৰিব পাৰে। মই ঘৰতে থকা পুৰণা ষ্টেণ্ড এডালতে বান্ধি দেখুৱালোঁ।